নমস্কাৰ, মই কল্পনা কলিতা আৰু আপোনালোকে চাই আছে অসমৰ নম্বৰ ওৱান ইউটিউব চেনেল এছামিজ মিক্সাৰ। যদি আপোনালোকে চেনেলটো চাই ভাল পায় তেনেহ'লে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু তলত যে এটা ধুনীয়া বেল আছে সেইটো আপোনালোকে হিট কৰক। থেংক ইউ ছ' মাছ। ৰীমা বৰুৱা শইকীয়া, বা আপুনি ৰিলেশ্যনশ্বিপত আছে নেকি? আছোঁ। বা আপোনাৰ আৰু গুঞ্জন দাক মজা মিলে দে, তোমালোক দুয়োগৰাকী গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড নেকি এইটো সুধিছে বাৰু? আমি বেষ্ট ফ্ৰেণ্ড হয়। বেষ্ট ফ্ৰেণ্ড, বঢ়িয়া। আপোনাৰ আৰু গুঞ্জনৰ ইমান গান কৰিছা, মানুহবিলাকে ভাবিছে চাগে ন কিবা কিবা ভাবিছে চাগে, ভাবিব দে, যোনে যি ভাবক ভাবক আৰু ন। বেষ্ট ফ্ৰেণ্ড ন? বেষ্ট ফ্ৰেণ্ড। অ'কে, তাৰপিছত সময়ত চাব নাপালেও পিছত চলাবলৈ চাবলৈ পাম এছামিজ মিক্সাৰসকলৰ ভিডিঅ'বোৰ ভাল লাগে। কিৰণ কুমাৰ শইকীয়া, থেংক ইউ ছ' মাছ, লাইভটোৰ কথা কৈছে চাগে তেওঁ। জ্ঞানদীপ কোঁৱৰ, গড়গাঁও মহাবিদ্যালয় শিৱসাগৰৰ পৰা কৈছে, মোৰ প্ৰশ্ন কল্পনা, বা আজিৰ অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ যুঁজত আপোনালোকৰ দৰে শিল্পীসকলে কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰিব লাগে বুলি আপোনাৰ অনুভৱ হয়? ব্যক্তিগতভাৱে অসমীয়া সংস্কৃতিৰ বাবেই আজিৰ আপোনাৰ চিনাকি অভিনেত্ৰী কল্পনা কৰিছে, আপুনি এই অস্তিত্ব ৰক্ষাৰ যুঁজত অৱতীৰ্ণ হ'ব লাগে বুলি ভাবেনে? কাৰণ চোৱা না, আৰ্টিষ্ট আমাক বহুতে ফ'ল' কৰে ন, কাৰণ আমাক যেতিয়া স্ক্ৰীণত কিবা এটা পজিটিভ কৰা দেখে মানুহে খুব ভাল পায়। সেই পজিটিভিটিটো আমি সদায় মানুহক দেখাব লাগে, আৰু অসমীয়া হিচাপেতো অসমৰ অস্তিত্বটো আমি ৰাখিবই লাগিব। আমি মই নিজে প্ৰাউড ফিল কৰোঁ যে মই অসমীয়া হয়। ইভেন মোৰ চব ষ্টেটাছতে তুমি প্ৰায় দেখাই পাবা অসমীয়া, মই অসমীয়া, মানে লিখাটো কথা কোৱা নাই, মই লিখোঁ, মানে মই প্ৰাউড ফিল কৰোঁ। চ' আমাৰ ওপৰত বহুত ডিপেণ্ড কৰে, আমি যেতিয়া পজিটিভিটি এটা মানুহক দেখাই দিওঁ আমাক মানুহে ফ'ল' কৰে। ফেচবুকত যিহেতু তুমি কিবা দিছা চাগে ন, কোনটো ফেচবুকৰ প্ৰফাইল ফটোত কিবা এটা চেঞ্জ কৰিছা লিখা আহিছে? অঁ আহিছে আহিছে, সেইটো নাগৰিকত্ব ছাপোৰ্ট কৰোঁ, অভিয়াছলি ছাপোৰ্ট কৰোঁ, দিছোঁ দিছোঁ। তাৰপিছত আপুনি এই প্ৰাঞ্জল কাকতি সুধিছে বিশ্বনাথ চাৰিআলিৰ পৰা, আপুনি এগৰাকী অসমীয়া চলচ্চিত্ৰ জগতৰ অংগ, বহুকেইটা গীতৰ ভিতৰৰ লগতে চলচ্চিত্ৰ অভিনয় কৰিছে, আপোনাৰ ধামধামান ছবিখনৰ বাবে শুভেচ্ছা থাকিল। মই আপোনাক সুধিব বিচাৰোঁ যে বৰ্তমান সময়ত বহুকেইখন অসমীয়া চলচ্চিত্ৰ মুক্তি লাভ কৰিলে, মুক্তি পোৱা ছবিসমূহে অসমীয়া চিনেমা জগতৰ নতুনত্বৰ সন্ধান কৰিব পাৰিছে, আপোনাৰ অভিমত কি? অভিয়াছলি পাৰিছে, ইমান ধুনীয়া ধুনীয়া অসমীয়া চিনেমা ওলাই আছে। ৰিচেণ্টলি যিখন মই কেলেণ্ডাৰৰ কথা ক'লোঁ, কিমান উচ্চ মানৰ চিনেমা, আৰু অঁ হিমজ্যোতিয়ে কৰিছে, তেওঁলোকেতো বহুত দিল্লী বেংগালোৰ এনেকুৱাবোৰতো তেওঁলোকে প্ৰদৰ্শন কৰি আহিলে, ৰিচেণ্টলি কৰি হাউচফুল হৈছে, মানে খুব কিয় পাৰ, আমি আমি অসমীয়া নহয় দুখীয়া, প্ৰাউড কৰিব লাগে অসমীয়া বস্তুটোলৈ যিয়েই নহওক। একজেক্টলি, অৰ্পণা ক'লে দাদা আপুনি অলিস্মিতা বাৰ ভিডিঅ'টো কিয় দিয়া নাই? দিম দিম অলিস্মিতা, আৰু দিম দিম এজ চুন এজ। হাই বা, মই অৰ্পণা কলিতা গোৱালপাৰাৰ পৰা হয়, কি খবৰ আপোনাৰ? আপোনাৰ ভিডিঅ'বোৰ চাই ভাল লাগে আৰু আগুৱাই যাওক আৰু তাৰে কামনা কৰিছোঁ। থেংক ইউ অৰ্পণা, থেংক ইউ ছ' মাছ। বা আপুনি বহুত ধুনীয়া, আপোনাৰ এক্টিং চাই বহুত ভাল লাগে, দীপক বৰাই কৈছে। থেংক ইউ থেংক ইউ। তাৰপিছত কল্পনা বা, আপুনি যদি এক্ট্ৰেছ নহ'লেহেঁতেন তেতিয়া কি হ'লহেঁতেন? লাভ ইউ বা সুৰজিৎ শৰ্মা। এক্ট্ৰেছ নহ'লে মই বিজনেছ কৰিলোঁহেঁতেন, বিজনেছ কৰিলোঁহেঁতেন। পুষ্পিতা বৰুৱা, হেল্ল' কল্পনা বা, হাউ আৰ ইউ? মই পাখি বা, তোমাক বহুত ভাল লাগে এণ্ড তোমাৰ প্ৰতিটো ভিডিঅ'ই মই চাওঁ, তোমাক মই বা বনাব বিচাৰোঁ এণ্ড বা বুলি তো ভাবোঁৱে, বাট মোৰ নিজৰ বা নাই চ' মই তোমাক নিজৰ বা হিচাপে থ'ব বিচাৰোঁ। তোমাক মই ওচৰৰ পৰা দেখিছোঁ, ক'ৰবাত দেখিছে নেকি, সহমত নে ক'ৰবাত দিছে? একচুৱেলি এনেকুৱা চোৱা না, কিমান আমি লাকি ন, সহমত দেখিব পাৰে কেতিয়াবা, কিন্তু কিমান প্ৰাউড ফিল কৰোঁ ন, এনেকৈ মই ধৰা চিনি নাপাওঁ বাট মোক চিনি পায় ন, এইটো একচুৱেলি ভগৱানৰ আশীৰ্বাদ এটা। থেংক ইউ, আপোনালোকৰ এনেকুৱা ছাপৰ্ট থাকিলেহে আমি আগুৱাই যাব পাৰিম। থেংক ইউ পুষ্পিতা। তাৰপিছত মঞ্জিতা কৈছে, বৰ ভাল লাগে বাজনীক, বাৰ ইণ্টাৰভিউ লোৱাৰ বাবে থেংক ইউ ভূখন দা, প্ৰাঞ্জলে কৈছে ৱেলকাম। পংকজ নাথ, বাই কি খাই ভাল পায়, কিন্তু আজিলৈকে খাই পোৱা নাই। মই কি খাই ভাল পাওঁ, তেওঁ খাই ভাল পায়, তুমি খোৱা নাই, খাই ভাল পাওঁ আজিলৈকে খোৱা নাই, সেইটো কেনেকৈ প্ৰশ্ন কেনেকুৱা, অঁ সেইটো খাই নাপাব, টেষ্ট কেনেকৈ গম পাব? মই যিখিনি ভাল পাওঁ মই খাইছোৱে। তথাপি এনেকুৱা কিবা আছে নেকি ফৰেইনত তুমি দেখিছা, ধৰি লওক ক'ৰবাত টিভি বা তেনেকুৱা টাইপত, বা তুমি এতিয়ালৈকে খোৱা নাই? যিখিনি বিচাৰিছোঁ খাইছোৱে দেখোন, ন তেনেকৈ মনত পৰা নাই। কোনোবা এটা কৈছিলে তিমি মাছ, মই দেখিছোঁ তিমি মাছ, মোৰ খাব মন আছে। মোৰ মই একচুৱেলি খোৱাত বহুত বেয়া জানা, অঁ মানে মই মাংসৰ ভিতৰত অকল চিকেন খাওঁ, ইভেন মই মাটন ডাক এইবোৰ মই আজিলৈ চুয়ে পোৱা নাই, আৰু মাছৰ ভিতৰতো মোৰ বহুত বাছ আছে, তো খোৱাৰ লোভটো মোৰ খুব কম, খুব কম। তাৰপিছত ভূখণ্ড আৰু কল্পনা বা, আপোনালোকৰ ভাল নে বা, আপোনাৰ চকুজুৰি সঁচাই বৰ ধুনীয়া, দেৱজ্যোতি গগৈ, থেংক ইউ থেংক ইউ ছ' মাছ। ভূপেশ ৰয় বাৰু, বাৰ বয়ফ্ৰেণ্ড কোন এইটো কৈছে বাৰু, চিক্ৰেট চিক্ৰেট টপ চিক্ৰেট, আপোনালোকে নিজে ওলাই ল'ব, ফেন হয় ন,
গুঞ্জনদা আৰু কল্পনা বাৰ ঘৰ একেলগে নহয় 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 গুঞ্জনৰ হেৰিত গেম ভিলেজৰ ওচৰত চাদৰ মেখেলা যোৰৰ সৈতে তোমাক খুব ধুনীয়া লাগিছে লখিমপুৰৰ পৰা কৈছে তোমাক থেংক ইউ মোৰ ফেভৰেট হয় চাদৰ মেখেলা মোৰ চবতকৈ ফেভৰেট কল্পনা বা আৰু গুঞ্জন দাৰ দুজন ফ্ৰেণ্ড নেকি চামিনুল চিদ্ধভাৱে ফ্ৰেণ্ড নহয় ফ্ৰেণ্ড অভিয়াছলি বেষ্ট ফ্ৰেণ্ড নট অনলি ফ্ৰেণ্ড হাই বাকী খবৰ তোমাৰ বহুত দিনৰ মূৰত দেখিলোঁ ভাল লাগিল লখিমপুৰৰ পৰা কৈছে থেংক ইউ ইণ্টাৰভিউ মেবি ভুল নম্বৰত দেখিলে ইউটিউবত তোমাৰ ফাৰ্ষ্ট ইণ্টাৰভিউ হৈছে অঁ ইউটিউব হিচাপত মই মানে অহা নাই আৰু আহিছোঁ ইউটিউবত তেনেকুৱা আমি অসমত চেনেল নাইও বাৰু মোৰতো তেনেকুৱা পৰা সেই কৰি আছে নতুন নতুন ওলাইছে কল্পনা বা প্ৰথমে নমস্কাৰ জনালোঁ আপুনি সঁচাকৈ চুইট ভাল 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 লাগে আপোনাৰ ৰিয়েল লাইফৰ বিষয়ে আৰু প্ৰেমৰ বিষয়ে জানিম ভূখণ্ড আপুনি জুবিন দাৰ ইণ্টাৰভিউ ল'ব আৰু মোৰ জুবিন দাৰ মায়াপিনী গানটো বিষয়ে কিছু কথা সুধিব ভাল লাগে গানটো অ'কে থেংক ইউ ছ' মাছ কল্পনা ইণ্টাৰভিউ লোৱাৰ কাৰণে থেংক ইউ জনাইছে জানিব পাৰিবা নিশ্চয় চাই থাকিবা আৰু জুবিন দাৰ ইণ্টাৰভিউ ল'বলৈ চেষ্টা কৰিম থেংক ইউ ছ' মাছ তাৰপিছত তুমি ইমান ধুনীয়া কিয় গিভ মি হোৱাটছএপ নাম্বাৰ সেইটো দিব নোৱাৰিম ন ধুনীয়া কিয় সেইটো কোৱা মই ধুনীয়া কিয় মা দেউতাৰ কাৰণে মই ধুনীয়া হ'লোঁ চাগে মই দুইজকে ধুনীয়া বুলি কেতিয়াও নাভাবোঁ দেই মই একচুৱেলি খুব চাফা মনৰ ছোৱালী মই সেইটো ভাবোঁ মোৰ অন্তৰখন চাফা কিন্তু মই সেইটো মানে পূৰা কনফিডেণ্টলি ক'ব পাৰোঁ হয় হয় কল্পনা বা তোমাক প্ৰথমতে মোৰ ইউটিউব চেনেল এছামিজ ভাওনাৰ পৰা নমস্কাৰ জনালোঁ মোৰ নাম মানস প্ৰতিম দত্ত ফ্ৰম মৰাণ বা তোমাক এটা প্ৰশ্ন সুধিছোঁ বা জীৱনত বহুতো সুখ দুখ অহা তোমাৰ জীৱনত আটাইতকৈ সুখৰ আৰু দুখৰ মুহূৰ্ত কোনটো জনাব সুখটো মই সদায় ফিল কৰোঁ দেই মানে এনি টাইম মই সুখ মই কৈছোঁ ন মই নেগেটিভ নহয় দুখ লাগিলেও তাৰ মাজতে মই সুখ বিচাৰোঁ আৰু চবৰে লাইফত কিমান থাকে ন তুমি এটা পাৰ্টিকুলাৰলি তুমি দুখৰ মোমেণ্ট তুমি আজি মই কিবা এটা বস্তু দেখিলোঁ বজাৰত গ'লোঁ সেইটো মই নাপালোঁ সেইটোও মোৰ দুখ হ'ব পাৰে হয়তো কোনোবা মৰিছে মোৰ সেইটোও দুখ হ'ব পাৰ্টিকুলাৰলি এটা মই দুখ বুলি ক'ব নোৱাৰোঁ কিন্তু সুখ মোৰ বহুত বেছি মই পজিটিভ হয় মোৰ পালেও সুখ মোৰ নাপালেও সুখ লভিতা বৰ্মন কল্পনা বাৰ এটিটিউডটো মজা লাগে অ' বা থেংক ইউ বাক লগ পোৱাৰ বহুত ইচ্ছা আছে লাইফ লাইফ আহিবচোন লাইফ আহিবচোন আপুনি আৰু ভূখণ্ড আপুনি বহুত বেছি ভাল কাম কৰিছে মই আপোনাৰ সকলো ভিডিঅ' চাওঁ এনেকৈ এক্সামৰ টাইমতো ভিডিঅ' চাব এৰা নাছিলোঁ লভিতা ফ্ৰম নলবাৰী চামতা থেংক ইউ ছ' মাছ লভিতা থেংক ইউ ছ' মাছ থেংক ইউ তাৰপিছত মেমৰেবল ডে কিবা লাইফৰ আছে নেকি তোমাৰ বনচি সোণোৱাল কিবা তেনেকুৱা মেমৰেবল ডে মেমৰেবল ডে তেনেকৈ নাই আহিব চাগে নাই নাই পাৰ্টিকুলাৰ নাই আহিব আহিব তেতিয়া কম কল্পনা বা তোমাক বহুত ভাল লাগে লাভ ইউ ছ' মাছ মীনাক্ষী ডেকা থেংক ইউ মীনাক্ষী মৃত্যু লগ ভূখণ্ড আপুনি এক্টিং কৰিছে নেকি কিবা চিৰিয়েল নহয় মুভি ফিল্ম ৰিলিজ নহয় আৰু বেহাৰ বেয়াটো আছে এপিছড চাই ল'ব ইউটিউবত আৰু বহুত কিবা কিবি কৰিছোঁ ছংছ আছে দুটা তিনিটামান ছংছ কৰিছোঁ পাই যাব তাৰপিছত পাৰ্থ প্ৰতিম শৰ্মা কল্পনা বা আৰু গুঞ্জন বাক বহুত ভাল লাগে থেংক ইউ ইমান ইমান আহিছে ন এইটো কুৱেশ্যন ইমান কুৱেশ্যন আহিছে বা আপুনি বহুত ধুনীয়া হয় মাধুৰী সন্দি কয় থেংক ইউ মাধুৰী ধৰিত্ৰী চৌকা মোৰ কমেণ্টটো চাব প্লিজ অ'কে চাইছোঁ ধৰিত্ৰী কল্পনা বা আৰু ভূখণ দা তোমালোক দুজনকে বহুত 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 ভাল লাগে থেংক ইউ থেংক ইউ ছ' মাছ নৱস্মিতা দাস ভূখণ দাৰ নেক্সট গুঞ্জন দাৰ ইণ্টাৰভিউ ল'ব নিশ্চয় ল'ম গুঞ্জন গুঞ্জনে দিম দিম বুলি থকাই আছে সময় পোৱা নাই বহুত বেছি গুঞ্জন একচুৱেলি আগৰ পৰাই লোৱা কথা বেক টু বেক কাম কৰি আছে যে ফিল্মৰ কাম কিবা কাম ছং থাকেই তাৰমানে ল'ম অতি সোনকালে ল'ম বহুত ৰিকুৱেষ্ট আহিছে মোৰ ইনষ্টাগ্ৰামত মেছেজো আহিছে পাঁচটা নীল আকাশ গুঞ্জন জুবিন দা বা আপুনি বহুত ধুনীয়া একচুৱেলি একুৱেলি আপোনাৰ এক্টিঙো ধুনীয়া লাভ ইউ মাইচেল বৰ্ণালী থেংক ইউ থেংক ইউ গীতাৰ্থ মজুমদাৰ ফ্ৰম গুৱাহাটী বা তোমাৰ তোমাৰ সঁচাই বহুত ভাল লাগে আজিকালি চোন বেছি ভিডিঅ' নকৰা বহুত দিন তোমাৰ নিউ ভিডিঅ' দেখা নাই কৰিছোঁ কিন্তু আগতকৈ অলপ কম কৰিছোঁ কাৰণ চিনেমা বহুত চাৰিখন কৰি আছে চাৰিখন সেইকাৰণে ভিডিঅ' সংখ্যাটো আৰু আজিকালি কি জানা চিলেক্টিভ মানে কামখিনি যিটো কৰিব নোৱাৰোঁ যিটি কৰিব নোৱাৰোঁ চ' অলপ আগতকৈ কমাইছোঁ কিন্তু আছে কেইটামান ভাল ভিডিঅ'ই আছে ফ্ৰম ডিব্ৰুগড় টিংখং কল্পনা বা আপুনি প্ৰথম অভিনয় ক'ত কৰিছিল আপোনাৰ অভিনয় চাই বহুত ভাল লাগে ৰন্তু গগৈ এইটো কৈছে তেওঁ আমাৰ চাই ল'ব কুকি কলিতা মই কুকি কলিতা মিজাৰ পৰা মই জানিব বিচাৰিছোঁ যে কল্পনা বা কোনগৰাকী মানুহক ফ'ল' কৰি ইমানখিনি পোৱা বুলি ভাবে আৰু তেওঁ বলিউডত কাম কৰাৰ ইচ্ছা আছে নাই লাভ ইউ কল্পনা বা এইটো গোটেইখিনি কৈছে কোনগৰাকী মানুহ তেওঁৰ ছাকচেছৰ পিছত সেইটো কথা কৈছে চাই ল'ব আমাৰ ইণ্টাৰভিউ কুকি আপোনাৰ দৃষ্টিত বেষ্ট ছিংগাৰ জলিউড বলিউড টলিউড এণ্ড হলিউড প্লিজ টেল মি যিটো গাইছে কৈছে গোটেইখিনি বাট হলিউড আৰু টলিউড কোৱা নাই চাগে কোনোবা আছে নেকি বাৰু হলিউড ছিংগাৰ হলিউডত সোনু নিগম হলিউড হলিউড অ হলিউডত হলিউডত তোমাৰ মইতো জেনিফাৰ লপেজক খুব ভাল পাওঁ সেইটোতো কৈছোৱে টলিউডত টলিউডতো নাজানো মই তেনেকৈ
বেষ্ট সিঙ্গাৰ কোন সুধিছিলে তো ক'লে বাৰু প্ৰকাশ নাথ প্ৰকাশ থেংক ইউ ভূকান দা ফৰ আই লাইক কল্পনা বা ৱেলকাম প্ৰকাশ থেংক ইউ বিশ্বৰেখা বাৰ অভিনয় চাই খুব ভাল লাগে আৰু বা কি খাই ভাল পায় সুধিবাচোন অ'কে বিশ্বটো সুধিছোঁ চাব মাই কুৱেশ্যন আপোনাৰ আৰু গুঞ্জন দাৰ বহুত কুৱেশ্যন আহিছে আপোনাৰ আৰু গুঞ্জন দাৰ ফ্ৰেণ্ডশ্বিপটো বহুত বেছি ভাল লাগে আৰু কাপলছটো বহুত মিলে তাৰমানে সেইটো কৈছে থেংক ইউ থেংক ইউ ভূকান দা কল্পনা ইজ মাই ফেভৰেট এক্ট্ৰেছ ইন আসাম নাজানো কিয় মই বহুত ভাল পাওঁ তেওঁক লাভ ইউ কল্পনা হাজো থেংক ইউ কল্পনা বা তুমি যোনদা ইমান গুণ্ডাখনত থকা মামীজনী আছিলে নে আৰু আগুৱাই যোৱা বেষ্ট উইচেছ থাকিলে থেংক ইউ চ' মাচ ইউটিউব টক আসাম কল্পনা বাক তেওঁৰ কিউটনেছৰ ৰাজ কি বুলি সুধিব ফ্ৰম ইউটিউব টক আসাম বাপৰে মোক ক'লোৱে মই পজিটিভ সেইটোৱে মোৰ কিউটনেছৰ ৰাজ মৌচুমে কৈছে আৰু তোমাক বহুত ভাল লাগে বিউটি কুমাৰী ফ্ৰম মংগলদৈ বাক সুধিব যে তেওঁ আটাইতকৈ যিমানখন মুভি এক্টিং কৰে তাৰ ভিতৰত কোনখন কৰি তেওঁৰ বেছি ভাল লাগে তেওঁৰ ফেভৰেট ছিংগাৰ কোন সুধিব আই লাভ ইউ কল্পনা বা গুড মৰ্ণিং ভূপেন গোটেইখিনি কৈছোঁ ফ্ৰম শিৱসাগৰ প্লিজ আক ছাৰ তেওঁ কেনেকুৱা ধৰণৰ লাইফ পাৰ্টনাৰ বিচাৰে মানে ৰিকুৱাৰমেণ্টবোৰ কি কি এইটো কৈছে ইউ আৰ মাই ফেভৰেট বাপ পোৱালী দত্ত কল্পনা বা তুমি বহুত কিউট আছা তোমাৰ বলিউডৰ ফেভৰেট এক্টৰ এণ্ড এক্ট্ৰেছ কোন জনাবা প্লিজ ৰূপম এইটো কৈছে ৰূপম এইটো চাই ল'বা গুড মৰ্ণিং ভূখন দা ৰাতিপুৱালৈ খবৰ ভাল খবৰ শুনালা তাৰমানে মই ৰাতিপুৱাই এইটো দিছিলোঁ পষ্ট থেংক ইউ ছ' মাছ থেংক ইউ নামটো গীতাঞ্জলি গগৈ লিখো উপাধি নামেনো গীতাঞ্জলি গগৈ লিখো উপাধি হয় নেকি কি এইটো মোক বুজি পোৱা ভাল লাগে বুলিছে কল্পনা বা তুমি বহুত ধুনীয়া হয় মোৰ বহুত ভাল লাগে তোমাৰ অভিনয় আই লাভ ইউ বা থেংক ইউ লাভ ইউ টু আৰু বহুত আহিছে বাৰু ইমান কুৱেশ্যন লোৱাটো পচিবল নহয় তাকে মানে ইমান ভাল পায় ন মানুহে ইমান ডাঙৰ ব্লেছিংছ হয় আমাৰ কাৰণে সকলো লগত ট্ৰাই কৰো বা পোৱা নাই মই লাইভত হেই কাৰণে যাব যাতে মানে ব্লেছিংছ দি থাকিলে আমি আৰু আগলৈ ভাল ভাল কাম কৰি যাম লাষ্ট কুৱেশ্যন এটা লৈছোঁ মই কল্পনা বাইদেউ সঁচাকৈ বহুত ধুনীয়া এণ্ড ভূখন দা কল্পনা বাইদেউ আপোনাৰ খবৰ ভালনে নিশ্চয় ভাল বাইদেউ আপোনাৰ অভিনয় চাই সঁচাকৈ বহুত ভাল লাগে ৰেমন সূত্ৰত থেংক ইউ ছ' মাছ ৰেমন সূত্ৰত চ' তেওঁ ধন্যবাদ জনাইছে থেংক ইউ ছ' মাছ খুব ভাল লাগিলে ইণ্টাৰভিউটো কৰি আমাৰ হোপ অডিয়েঞ্চে বহুত ভাল পাব নিশ্চয় ভাল পাব গোটেইখিনি পাৰ্ট হৈ যাব নিশ্চয় বহুত নজনা কথা জানিব পাৰিব আৰু তোমাৰ এছামিছ মিক্সাৰ চেনেল তুমি নিশ্চয় চোৱা চাগে আগতে চাইছা কেনেকুৱা পাব অসমৰ নাম্বাৰ ওৱান ইউটিউব চেনেল হয় এছামিছ মিক্সাৰ আৰু মই মোৰ ফেনবোৰক ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে চেনেলটো চাওক ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু তলত যে ধুনীয়া এটা বেল থাকে সেইটো আপোনালোকে হিট কৰক